নমস্কার ডিএ নিউজ প্লাসৰ এতিয়া বাতৰিলৈ মই আছিং ভাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰথমে দিবলৈছো এটা গুৰুত্বপূৰ্ণ খবৰ ডিগবয়ৰ বিস্ফোৰণত জড়িত এজনক আটক কৰা হৈছে লক্ষীপথাৰৰ হিৰেণ গগৈক আমি দৰ্শকসকলক জনাইছো এই গুৰুত্বপূৰ্ণ খবৰটো ডিগবয় ঘটনাৰ লগত জড়িত এজনক আটক কৰা হৈছে আৰু তৃতীয় ব্যক্তিজনৰ নাম হৈছে হিৰেণ গগৈ আটক কৰিলে তিনিচুকী আৰক্ষী আৰু জব্দ বিস্ফোৰণত ব্যৱহৃত বাইকখন আমি দৰ্শকসকলক এই মুহূৰ্তত জনাইছো এই গুৰুত্বপূৰ্ণ খবৰটো ডিগবয়ৰ বিস্ফোৰণত জড়িত এজনক আটক কৰিছে তিনিচুকী আৰক্ষীয়ে আৰু তৃতীয় ব্যক্তিজনৰ নাম হৈছে হিৰেণ গগৈ আৰু জব্দ কৰা হৈছে বিস্ফোৰণত ব্যৱহাৰ কৰা বাইকখন আৰু ডিগবয়ত সংঘটিত হৈছিল এক গ্ৰেনেড বিস্ফোৰণৰ ঘটনা আৰু এই ঘটনাত নিহত হৈছিল দুজনকৈ ব্যক্তি আৰু এই ঘটনা গুৰুত্ব সহকাৰে লৈ হিমন্ত বিশ্ব শৰ্মা ঘটনাস্থলীত উপস্থিত হৈছিল আৰু আজি আটক কৰা হৈছে এই বিস্ফোৰণৰ লগত জড়িত এজন ব্যক্তিক আৰু তৃতীয় ব্যক্তিজনৰ নাম হৈছে হিৰেণ গগৈ আৰু তিনিচুকীয়া আৰক্ষীয়ে আটক কৰিছে ব্যক্তিজনক আৰু জব্দ কৰা হৈছে বিস্ফোৰণত ব্যৱহাৰ কৰা বাইকখন আমি দৰ্শকসকলক এই মুহূৰ্তত জনাইছো এই ডাঙৰ খবৰটো ডিগবয়ৰ বিস্ফোৰণৰ লগত জড়িত এজনক আটক কৰিছে তিনিচুকীয়া আৰক্ষীয়ে আৰু এই মুহূৰ্তত আমি দৰ্শকসকলক এই ডাঙৰ খবৰটো জনাইছো ডিগবয়ৰ বিস্ফোৰণৰ লগত জড়িত এজনক আটক কৰিছে তিনিচুকীয়া আৰক্ষীয়ে আৰু তৃতীয় ব্যক্তিজনৰ নাম হৈছে হিৰেণ গগৈ আৰু এই মুহূৰ্তত তৃতীয় ব্যক্তিজনক আমি আমাৰ দৰ্শকসকলক দেখুৱাই আছো টিভিৰ স্ক্ৰীণত দৰ্শকসকলে প্ৰত্যক্ষ কৰিছে তিনিচুকীয়া বিস্ফোৰণৰ লগত জড়িত যিজন ব্যক্তিক আৰক্ষীয়ে আটক কৰিছে এই ব্যক্তিজনক আমি দৰ্শকসকলক দেখুৱাই আছো আৰু তৃতীয় ব্যক্তিজনৰ নাম হৈছে হিৰেণ গগৈ আৰু বিস্ফোৰণত ব্যৱহৃত বাইকখন ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে আৰু এই বাইকখন আমি দৰ্শকসকলক দেখুৱাই আছো হিৰেণ গগৈক ইতিমধ্যে আটক কৰিছে তিনিচুকীয়া আৰক্ষীয়ে আৰু কিছুদিনৰ পূৰ্বে ডিগবয়ত সংঘটিত হৈছিল গ্ৰেনেড বিস্ফোৰণৰ ঘটনা আৰু এই ঘটনাত নিহত হৈছিল দুজনকৈ ব্যক্তি আৰু এই ঘটনাক গুৰুত্ব সহকাৰে লৈ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছিল ঘটনাস্থলীত আৰু তেওঁ সমগ্ৰ পৰিস্থিতিৰ বুজ লৈছিল আৰু ঘটনাৰ শীঘ্ৰে তদন্তৰ কথা কৈছিল তেওঁ আৰু আজি তিনিচুকীয়া আৰক্ষীয়ে আটক কৰিছে এই ঘটনাৰ সৈতে জড়িত এজন ব্যক্তিক আৰু এই ব্যক্তিজন আমি দৰ্শকসকলক দেখুৱাই আছো টিভিৰ স্ক্ৰীণত আৰু এই ব্যক্তিজনৰ নাম হৈছে হিৰেণ গগৈ তিনিচুকীয়া আৰক্ষীয়ে আজি আটক কৰিছে এই বিশেষ ব্যক্তিজনক আৰু তেওঁৰ পৰা জব্দ কৰা হৈছে বিস্ফোৰণত ব্যৱহাৰ কৰা বাইকখন আমি এই বাইকখন দৰ্শকসকলক দেখুৱাই আছো আৰু সেইখনে এই বিশেষ বাইকখন যিখন বাইকত আহি এই বিস্ফোৰণ সংঘটিত কৰা হৈছিল আমি দৰ্শকসকলক জনাইছো এই গুৰুত্বপূৰ্ণ খবৰটো ডিগবয়ৰ গ্ৰেনেড বিস্ফোৰণৰ সৈতে জড়িত এজনক আটক কৰিছে আজি তিনিচুকীয়া আৰক্ষীয়ে আৰু এইজনেই সেই বিশেষ ব্যক্তিজন যিজনক আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে তিনিচুকীয়া আৰক্ষীয়ে বিস্ফোৰণত জড়িত এই বিশেষ ব্যক্তিজনক আটক কৰিছে আৰু তেওঁৰ পৰা জব্দ কৰিছে বিস্ফোৰণত যিখন বাইক ব্যৱহাৰ কৰা হৈছিল এই বাইকখন ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে আমি দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছো ডিগবয়ৰ বিস্ফোৰণত জড়িত এজনক আৰক্ষীয়ে আটক কৰিছে তিনিচুকীয়া আৰক্ষীয়ে আটক কৰিছে হিৰেণ গগৈ নামৰ এজন ব্যক্তিক আৰু তেওঁৰ পৰা জব্দ কৰা হৈছে বিস্ফোৰণত ব্যৱহাৰ কৰা বাইকখন আৰু এই বিষয়ে আমি সবিশেষ জানিবলৈ আমি এই মুহূৰ্তত ফোন লাইন যোগে সংযুক্ত হ'ব খুজিছোঁ আমাৰ সাংবাদিক ৰমণী বুঢ়াগোহাঁইৰ সৈতে হয় ৰমণী বুঢ়াগোহাঁই মই আপোনাৰ পৰা পোনে পোনে জানিব খুজিছোঁ অধিক তথ্য আপোনাৰ হাতত কি আছে হয় আছেং আজি এটা বিশেষ দিন বুলিয়ে কব লাগিব যিহেতু 14 মে'ৰ দিনা তিনিচুকীয়া জিলাৰ ডিগবয় আৰক্ষী থানাৰ অন্তৰ্গত টিংৰাই বজাৰৰ
যি পুৰণমল আগৰৱালাৰ দোকানত এক গ্ৰেনেড নিক্ষেপ গ্ৰেনেড বিস্ফোৰণৰ ফলত দুজনকৈ যুৱক নিহত হৈছিল আৰু এজন সামান্যভাৱে আহত হোৱাৰ লগতে আৰু এজন যুৱক গুৰুতৰভাৱে আহত হৈ ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন বৰ্তমানেও চিকিৎসাধীন হৈ আছে। কিন্তু আজি পুৱাৰ প্ৰায় 4 বজাত এই গ্ৰেনেড বিস্ফোৰণৰ লগত জড়িত লক্ষীপথাৰ অঞ্চলৰ হীৰেণ গগৈ নামৰ এজন যুৱকক অসম আৰক্ষীৰ তিনিচুকীয়া জিলা আৰক্ষী আৰু ডিগবৈ আৰক্ষীয়ে এক গোপন তথ্যৰ ভিত্তিত অভিযান চলাই আটক কৰিবলৈ সক্ষম হৈছে। যিহেতু বোমা বিস্ফোৰণৰ পিছতেই অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী তথা স্থানীয় বিধায়কসকল উপস্থিত হৈ ঘটনাৰ বুজ লৈছিল আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই বিস্ফোৰণত জড়িত ব্যক্তি অতিশীঘ্ৰে আটক কৰিবলৈ অসমৰ ডিজিপিৰ লগতে পুলিচ প্ৰশাসনক নিৰ্দেশ দিছিল আৰু এই নিৰ্দেশৰ পিছতে পুলিচে যথেষ্ট তৎপৰতাৰে কাম কৰি থকা পৰিলক্ষিত হৈছিল আৰু এই তৎপৰতাৰ যি অভিযান চলাইছিল এই অভিযানৰ ফলস্বৰূপে আজি পুৱাৰ ভাগত অসম আৰক্ষীয়ে গোপন তথ্যৰ ভিত্তিত লক্ষীপথাৰৰ এই যি হীৰেণ গগৈ নামৰ যুৱকজনক আটক কৰিছে আৰু এই যুৱকজনক আটক কৰাৰ লগতে বোমা বিস্ফোৰণত জড়িত যিখন মটৰচাইকেল আছিল সেই মটৰচাইকেলখনো আজি পুৱাৰ ভাগত তেওঁ বাসগৃহৰ পৰা জব্দ কৰিছে। কিন্তু এটা কথা ক'ব লাগিব, যিহেতু দুজনকৈ যুৱকে প্ৰাণ হেৰুওৱাৰ পিছত বোমা বিস্ফোৰণত প্ৰাণ হেৰুওৱাৰ পিছত সমগ্ৰ অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছিল আৰু এই চাঞ্চল্যৰ মাৰ নাযাওঁতেই আজি পুৱাৰ ভাগত অসম আৰক্ষীয়ে যি বিশেষ অভিযান চলাই আৰু বিশেষ অভিযানৰ ফলত হীৰেণ গগৈক আটক কৰিছে। এটা কথা আৰু এটা আমি কথা ক'ব লাগিব, যিহেতু হীৰেণ গগৈ নামৰ যুৱকজনে পূৰ্বতেও কেইবাটাও ডকাইতি কেছৰ লগতে বিভিন্ন অপৰাধজনিত কেছত জড়িত হৈ তেওঁ পুলিচৰ যি অভিযান আছিল তেওঁলোকৰ পুলিচ ডায়েৰীত তেওঁৰ নাম আছে। হয় আইছেং, হয় ৰমণি বুঢ়াগোহাঁই, আপোনাৰ পৰা এটা কথা জানিব বিচাৰিছোঁ যে চিচিটিভিৰ ফুটেজত যিহেতু দুজন যুৱক বাইকখনত থকা পৰিলক্ষিত হৈছিল, এই বিষয়ে আপুনি আৰু অধিক কি ক'ব? হয়, চিচিটিভি ফুটেজত যি ফুটেজ সংগ্ৰহ কৰিছিল আৰক্ষী আৰু ভাৰতীয় সেনাই সংগ্ৰহ কৰিছিল, এই চিচিটিভি ফুটেজৰ ওপৰত সন্দেহ কৰি তেওঁলোকে অসম আৰক্ষীয়ে অভিযান তীব্ৰতৰ কৰি তুলিছিল আৰু এই চিচিটিভি ফুটেজৰ ওপৰতেই সন্দেহ কৰা হৈছে। এই চিচিটিভি ফুটেজৰ ভিত্তিতেই এই যুৱকজনক আটক কৰিবলৈ সক্ষম হৈছে। আইছেং, হয় ধন্যবাদ জ্ঞাপন কৰিছো ৰমণি বুঢ়াগোহাঁই আপোনাক। কোভিডৰ চিকিৎসাৰ ক্ষেত্ৰত বাদ পৰিল প্লাজমা থেৰাপী। আই চি এম আৰৰ নতুন নিৰ্দেশনা জাৰি কৰিছে আই চি এম আৰে আৰু সোমবাৰৰ পৰা বাদ প্লাজমা থেৰাপী। প্লাজমা থেৰাপীৰ বিৰুদ্ধে কেন্দ্ৰলৈ বিশেষজ্ঞই চিঠি প্ৰেৰণ কৰিছে। প্লাজমা থেৰাপীক অবৈজ্ঞানিক উপায়েৰে ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। আমি দৰ্শকসকলক জনাই আছোঁ, কোভিডৰ চিকিৎসাৰ ক্ষেত্ৰত বাদ পৰিল প্লাজমা থেৰাপী। আই চি এম আৰে নতুন নিৰ্দেশনা জাৰি কৰিছে আৰু সোমবাৰৰ পৰা বাদ পৰিছে প্লাজমা থেৰাপী আৰু প্লাজমা থেৰাপীৰ বিৰুদ্ধে কেন্দ্ৰলৈ বিশেষজ্ঞই চিঠি প্ৰেৰণ কৰিছে আৰু প্লাজমা থেৰাপীক অবৈজ্ঞানিক উপায়েৰে ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। ম্যানমাৰত আছে অ' এন জি চিৰ অপহৃত বিষয়া ৰিতুল শইকীয়া। যোৰহাটৰ তিতাবৰত থকা ৰিতুল শইকীয়াৰ বাসগৃহত উপস্থিত হৈ আজি এই কথা প্ৰকাশ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তেওঁ লগতে কয় যে ৰিতুল অতি সুস্থ অৱস্থাত আছে, অতি সোনকালে ভাল খবৰ পোৱা যাব বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে মত প্ৰকাশ কৰে। হিমন্ত বিশ্ব শৰ্মাই লগতে কয় যে আলফাই একপক্ষীয়ভাৱে যুদ্ধবিৰতি ঘোষণা কৰিছে আৰু এই ক্ষেত্ৰত চৰকাৰৰ লগত কোনো বুজাপৰা হোৱা নাই, সেয়েহে আলফাৰ সদস্য দেখিলে অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ নকৰাৰ কোনো কথা থাকিব নোৱাৰে আৰু আলফাই আলোচনাৰ বাবে আগবাঢ়ি আহিলে অসম চৰকাৰ আলোচনাত বহিবলৈ সাজু থকা বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে।
আৰু তিতাবৰ সমষ্টিৰ সন্মানীয় বিধায়ক ভাস্কৰ বৰুৱা, আমি গোটেইকেইজনে আজি ঋতুল শইকীয়া ডাঙৰীয়াৰ পিতৃ মাতৃ আৰু তেওঁৰ পৰিবাৰক সাক্ষাৎ কৰাৰ বাবে ইয়ালৈ আহিছিলোঁ। আৰু তেখেতসকলক সাক্ষাৎ কৰি তেখেতসকলক আমি চৰকাৰৰ ফালৰ পৰা সন্তান্তিক উভতাই অনাৰ বাবে যিমানখিনি কৰিব পাৰি সেইখিনি কৰাৰ আমি আশ্বাস প্ৰদান কৰিছোঁ। মই ইতিমধ্যে আপোনালোকক কৈছোঁ যে অসম চৰকাৰৰ হাতত থকা তথ্যমতে ঋতুল শইকীয়াক ম্যানমাৰ আৰু ভাৰতৰ সীমান্তৱৰ্তী, বিশেষকৈ ম্যানমাৰৰ ভূমিখিনি ক'ব গ'লে ম্যানমাৰত পৰে, তেখেতক ম্যানমাৰত ৰাখি থোৱা হৈছে। আমাৰ হাতত থকা তথ্যমতে তেওঁ সুস্বাস্থ্যৰে আছে আৰু খোৱা বোৱাও ভাল কৰি পাইছে, কিমানখিনিলৈকে ভালে আছে। তেখেতক মুক্তিৰ বাবে মধ্যস্থতাকাৰীৰ জৰিয়তে বিভিন্নজনে বিভিন্ন খবৰ দিছে, দুই এজনে আমাক খবৰ দিছে যে আমি কিছু বাৰ্তা লৈ আহিছোঁ। যি নহওক, আমি চেষ্টা কৰি আছোঁ আৰু নিশ্চয় আমি আশা কৰিম যে আমি ঋতুল শইকীয়া সু শৰীৰে সুস্বাস্থ্যৰে সৈতে আমি যাতে নিজ পিতৃ মাতৃৰ বোকাল কোচলৈ চৰকাৰে তেওঁলোকে সামাজিকভাৱে কিছু দাবীৰ কথা কৈছে যে থলুৱা সংৰক্ষণ, স্থানীয় চাকৰি বাকৰি, সেইবিলাক কথাটোতো কাৰোৱে আপত্তি নাই, কিন্তু ৰাইজক নোকোৱা আৰু কিছুমান কথা থাকে, যিখিনি কথা অলপ চিন্তা চৰ্চা কৰাৰ প্ৰয়োজন। আৰু সেইটো ক্ষেত্ৰত কিমানখিনি কাক বিশ্বাস কৰিব পাৰি, কাক বিশ্বাস কৰিব নোৱাৰি, বহুখিনি কথা থাকে। গতিকে সেইখিনি কথা মই সংবাদ মাধ্যমৰ লগত পাতিব খোজা নাই, কিন্তু আমি চেষ্টা অব্যাহত আছে। তিনিমাহৰ যুদ্ধৰ বিৰতি তেওঁলোকে একপক্ষীয়ভাৱে ঘোষণা কৰিছে, তাৰমানে এটা ইংগিত দিছে নেকি? চাওক, তিনিমাহৰ যুদ্ধবিৰতিৰ যিটো ঘোষণা, কভিডৰ কথা কোৱা হৈছে, নতুন চৰকাৰখনক শান্তিৰ বাবে কোৱা হৈছে, মই এটাই বিনম্ৰতাৰে সৈতে আহ্বান জনাম যে আমাৰ অসমত তেজৰ আমি ফাকু বহুত খেলিলোঁ। আৰু ক'ব গ'লে 85 চনৰ পৰাই চলি অহা এই যুদ্ধখনে কাকোকে আজিলৈকে কিবা এটা সমাধান আনি দিব পৰা নাই। আলফালৈ ওলাই যোৱা বহু মাতৃৰ বুকু সুদা হ'ল, বহুত পাহোৱাল ডেকা ল'ৰা যি অসমৰ উন্নয়নত তেওঁলোকে বৰঙণি দিব লাগিছিল, তেওঁলোকে আজি ক'ৰবাৰ জংগলত গৈ মৃত্যুৰ সৈতে যুঁজ দি আছে। আৰু তেওঁলোকৰ হাতেদি জানি বা নাজানি অগণন মানুহে যোৱা 2-3 দশকত প্ৰাণ হেৰুৱালে, বহু পত্নীৰ শিৰৰ সেন্দুৰ মোচা গ'ল, বহুত পিতৃ মাতৃ সন্তান হৰা হ'ল, বহুত সন্তানে পিতৃ মাতৃক হেৰুৱালে। মই ভাবোঁ যে সংযুক্ত মুক্তি বাহিনী ফালৰ পৰা আমালৈকে আলোচনাৰ প্ৰস্তাৱ আহক, যুদ্ধবিৰতি এটা পৰ্যায়ত তাক আমি ইতিবাচক দিশ বুলিয়ে বিবেচনা কৰিম, কিন্তু এই যুদ্ধবিৰতিৰ পৰৱৰ্তী পৰ্যায়ত কি কথাত আমি আলোচনা কৰিব লাগে, আৰু আলোচনা কৰিবলৈ যাওঁতে আমি সকলোৱে জানো কোনখিনি কথা এখন চৰকাৰে মানিব পাৰে, কোনখিনি কথা এখন চৰকাৰে মানিব নোৱাৰে। গতিকে আমাৰ সকলোৰে সীমাবদ্ধতাটো সন্মান জনাই আমি যদি আলোচনাৰ দুৱাৰ মুকলি কৰোঁ, মই ভাবোঁ আমাৰ জাতিটোৱে এটা নতুন জীৱন পাব। মই পৰেশ বৰুৱা ডাঙৰীয়াক অনুৰোধ কৰিম যে আপুনি আলোচনালৈ আহক, অসমৰ মানুহে বিচাৰিছে, অসমৰ মানুহে আৰু এই ধৰণৰ পৰিৱেশ, যি পৰিৱেশ আজি আপোনালোকে সকলোৱে টিভিত দেখুৱাইছে, এনেকুৱা পৰিৱেশ আমি চাব খোজা নাই, আমি চাব বিচৰা নাই। যোৱাকালি মই পৰহি টিংৰাইত গৈছিলোঁ,
তাতো পিতৃ মাতৃৰ সন্তান হেৰুৱাৰ ক্ষোভ বেদনা আজি এই পিতৃ মাতৃক আপোনালোকে দেখিছে এনেকুৱা দৃশ্যবিলাক আমি কোনেও চাব খোজা নাই। আলফা স্বাধীনলৈ পুনৰ প্ৰশ্ন তুলি অসম যুৱ শক্তি নামৰ এটা সংগঠনে তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাৰ বিভিন্ন ঠাইত আঁৰিছে বেনাৰ পোষ্টাৰ। টিংৰাই গ্ৰেনেড বিস্ফোৰণ সম্পৰ্কত প্ৰশ্ন তুলিছে এই সংগঠনটোৱে। ৰিতুল শইকীয়া সম্পৰ্কতো প্ৰশ্ন উত্থাপন কৰিছে। আৰু আলফা স্বাধীনে একপক্ষীয়ভাৱে যুদ্ধবিৰতি লৈছেনে, সেনা আৰক্ষীয়ে কঠোৰ ব্যৱস্থা লোৱাৰ ভয়ত অভিযান স্থগিত ৰাখিছে, সেই সম্পৰ্কতো প্ৰশ্ন উত্থাপন কৰিছে এই সংগঠনটোৱে। আৰু অপহৰণ আৰু বোমা বিস্ফোৰণৰ পাছত দায়িত্ব কিয় নলয় সংগঠনটোৱে, এই সম্পৰ্কতো প্ৰশ্ন তুলিছে। আৰু তিনিচুকীয়াৰ ডুমডুমা মহাবিদ্যালয়ৰ সন্মুখত ৰূপাই বৰহাবজান নাহৰণি বাইপাছ পথ, তিনিচুকীয়া চহৰৰ মাজমজিয়াৰ গুৰুদ্বাৰৰ সন্মুখত সিজুগুৰিৰ এক নং গেট, ডিব্ৰুগড়ৰ বালিজান আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ অসমৰ নিজা গাঁও জেৰাই বাইপাছত বেনাৰসমূহ পুৱতি নিশা আৰে সংগঠনটোৱে। আৰু আছে খবৰ, কিন্তু এইখিনিতে সময় হৈছে এটা সমবিৰতিৰ।